গুৱাহাটীৰ কৃত্ৰিম বানে লৈছে ভয়ংকৰ ৰূপ। জোৰাবাটত সম্পূৰ্ণৰূপে ব্যাহত হৈ পৰিছে যাতায়াত। ৰোগী অথবা জৰুৰী সেৱাৰ লোক নাহিব জোৰাবাটেৰে, কিয়নো গুৱাহাটীৰ পৰা যাব পৰা নাই উজনিমুৱা বাহন। উজনিৰ পৰা নামনি অভিমুখে অহা বাহনো পাৰ হ'ব পৰা নাই গুৱাহাটী। পানীৰ পৰিমাণ কমা স্থানতো সুচল হোৱা নাই যাতায়াত। কৃত্ৰিম বানে বিধ্বস্ত কৰা পথত দুৰ্ঘটনাগ্ৰস্ত হৈছে বহু বাহন। পথৰ মাজতে বাগৰি পৰিছে বাহন, লগতে পানীৰ মাজত আবদ্ধ হৈ থকা বহু বাহন বিকল হৈ পৰি ৰৈছে ৰাজপথতে। জোৰাবাটৰ পানী আৰু যানজঁটে জলাকলা খুৱাইছে স্থানীয় লোক আৰু যাত্ৰীক। বৰষুণ হ'লেই হয় ভয়ংকৰ পানী, আৰু বৰষুণ কমাৰ পাছত পানী কমিলেও বেয়া পথে দিয়ে যন্ত্ৰণা। এয়া হাতগাঁও, সাগৰ সদৃশ পৰিৱেশ। এতিয়াও পানীৰ তলতেই হাতগাঁৱৰ ৰাজপথ। পানী ফালি একাংশ লোক আগবাঢ়িছে যদিও আন একাংশ আগবাঢ়িব পৰা নাই পানীৰ বাবেই। সাধাৰণ জনতাৰ জনজীৱন স্তব্ধ হোৱাৰ লগতে ব্যাহত হৈছে আৰক্ষী প্ৰশাসনৰ কাম কাজো। পানীৰ মাজত ডুব যোৱা হাতগাঁও থানাৰ পৰিৱেশ এয়া। পানীৰ মাজত থকা থানাত স্তব্ধ হৈ পৰিছে কাম কাজ। মোৰ দুঘণ্টা হ'লেহে মই পানীৰ কাৰণে যাবই পৰা নাই। মোৰ ডিউটি আছে, এতিয়া ৰখি আছো, চাই লওঁ পানীটো শুকালে। এয়া পাঞ্জাবাৰীৰ জুৰিপাৰ। চাওকচোন দুৰ্দশাবোৰ, এতিয়াও পানীৰ তলত পথ উপপথ, গেলাপানীৰ মাজত ঘৰ দুৱাৰ। চাওক কেনেদৰে পানীৰ বাবে নষ্ট হৈছে কিতাপ নথি পত্ৰ। পানীত নষ্ট হ'বলৈ ধৰা জাতীয় পতাকা সুৰক্ষিত স্থানত ৰখাৰ প্ৰয়াস কৰিছে এইজন যুৱকে। গেলা লেতেৰা পানীৰ মাজত সা সামগ্ৰী। নতুন কথা নহয় নহয়, নতুন কথা হয়। কি কাৰণে হয়, আমি জুৰিপাৰত আজি 1980ৰ পৰা আছোঁ, তেতিয়া ইয়াতে পানী নাছিল। ক্ৰমান্বয়ে আমাৰ এটা স্মাৰ্ট চিটি হোৱাৰ প্লেন আহিলে গুৱাহাটীৰ, মানে জেগাই জেগাই ফ্লাইঅভাৰ হ'ল, তাৰপিছত ফ'ৰ লেন হওঁতেও ইমান প্ৰব্লেম নাছিলে। কিন্তু তাৰে আগতে যেতিয়া ফ্লাইঅভাৰবিলাক হ'ল, যিমানে ফ্লাইঅভাৰ বাঢ়ি আহি আছে আমাৰ ইফালে জুৰিপাৰৰ পানীৰ লেভেল, চবেই ক'ব এইটো কথা, জুৰিপাৰবাসী এই লেভেলটো বাঢ়ি বাঢ়ি আহি আছে। ঘৰৰ ভিতৰে বাহিৰে থকা পানীৰ বাবে চকুত নোহোৱা হৈছে টোপনি, খোৱা পানী খাদ্যৰ হৈছে নাটনি। কিয় বাঢ়িলে সেইটো চিন্তা কৰিলে, সেইটো তাৰমানে কি, ফ্লাইঅভাৰবিলাক বনিছে, কোনো ড্ৰেইনেজৰ কোনো প্লেন নাই, কোনো ছিষ্টেম নাই, আমাৰ স্মাৰ্ট চিটি বনিছে এইখন, আৰু তাৰে এফেক্ট আমি ইয়াতে ভুগি আছোঁ। আৰু বোধ কৰোঁ চৰকাৰৰ এইটোৱেই উদ্দেশ্য, এই অঞ্চলৰ যিখিনি মধ্যবিত্ত শ্ৰেণী আছে পানীৰে এনেকৈ খেদি মাটি বাৰী বিক্ৰী কৰি পঠিয়াই দিওঁ, তাৰপিছত পিথানী বা বিল্ডাৰ আদানী এইবিলাকক আনি পেলাই ইয়াতে ফ্লেট বনোৱা। ঘৰৰ ভিতৰত জমা হোৱা গেলা পানী আৰু বোকা উলিয়াইছেহে উলিয়াইছে, কিন্তু কৃত্ৰিম বানৰ দুৰ্দশাৰ পৰা মুক্ত হ'ব পৰা নাই ভুক্তভোগী জনতা। কৃত্ৰিম বানৰ সমান্তৰালভাৱে গুৱাহাটীৰ ঠায়ে ঠায়ে ভূমিস্খলনে লৈছে জটিল ৰূপ। সোণাপুৰত মুখলধাৰ বৰষুণৰ ফলত হৈছে ভূমিস্খলনৰ ঘটনা। ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইম।